নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আশা কৰোঁ সকলো ভালে আছে আৰু আজি মই বহুত দিনৰ পিছত আপোনালোকৰ ওচৰত এটা ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চাব বুলি আশা কৰিলোঁ আজি যিহেতু ওমেন্স ডে আৰু মই এই ভিডিঅ'টোৰ জৰিয়তে সকলো মহিলাকে মোৰ ফালৰ পৰা ভেৰি হেপী ওমেন্স ডে তো আজি হৈছে স্যাটাৰডে আৰু অফিসৰ পৰা আহি পাইছো অফিসৰ পৰা আহি পাই গুটেই ঘৰ চৰ সিজিল কৰি লৈ অলপমান চিকেন আছিলে ভাবিলো যেহেতু কালি সানডে চিকেন বনুৱাই যাব তো মানে অলপমান টাইমটো শৰ্ট কৰিব কাৰণে চিকেনখিনি ভাবিলো আজি মেৰিনেট কৰি পেনে থৈ দিও যাতে কালি মই আৰু বেছি জলদি হৈ যায় তো মই সেই মেৰিনেশনখিনি সিম্পল চিকেন ৰেচিপি হয় ইয়াতে মই পিয়াজখিনি কাটি ললো মিহি মিহিকে আৰু ইয়াতে মই এটাই দিছো হুকান জলকীয়া কিছুমানে বেছিকে দিব পাৰে মোৰ যেহেতু লৰাই খাই হিমান জ্বলা নাখায় ইলাচি তিনটা দিছো ডালচেনি এটুকুৰ দিছো দি পেনে ইয়াতে মই আপোনাৰ ধনিয়া গুৰি দিম ধনিয়া গুৰি জিৰা গুৰি জাস্ট যিখিনি জেনাৰেল মছলা আৰু দিয়া যায় ধনিয়া গুৰি দিছো এচামুচ জিৰা গুৰিও দিছো এচামুচ তাৰপিছত দিছো এটো মিট মছলা অকমান দিছো আৰু চিকেন মছলা এতে মই মিঠাতেল দিম মিঠাতেল মই ইমানখিনি পৰিমাণত দিম মই আৰু পিছত যেতিয়া বনাম নহয় তেতিয়া মই আৰু মানে একো নিদো জাস্ট কেৰাহীত এটো বহাইহে দিম মানে মিঠাতেল দিছো আৰু ইয়াতে মই 2 চামুচ মান দৈ দিম যেটো আমাৰ নরমাল দৈ 2 চামুচ মান দিম যেতিয়া চিকেন হক বা মটন হক মেৰিনেশন কৰে সদায় চেষ্টা কৰিব যে অলপ হলেও যাতে তাতে দৈ দিয়া যায় মানে দৈ দিলে মাংসটো খুব ধুনিয়া এটা মানে টেষ্ট আহে আৰু মেৰিনেশনটো মানে বহুত ভাল হয় আৰু ইয়াতে মই নিমখ আৰু হালধি দিম সোৱাদ অনুযায়ী এতে মই নিমখ দিলো এচামুচ আৰু হালধি দিছো আৰু ইয়াতে এটা বস্তু দিম মই জালুকৰ গুৰি অকমান দিম আৰু অলপ কাশ্মীৰী মিৰ্চ পাউডাৰ দিম কালাৰটো কাৰণে মই জালুকৰ গুৰি আৰু কাশ্মীৰী মিৰ্চ সদায় মই ফ্ৰিজত থওঁ কাৰণ এটো মোৰ খুব ফ্ৰিকুৱেন্টলি মানে ব্যৱহাৰ নহয় হেতু কাৰণে মানে ফ্ৰিজত থৈ দিলে মছলাটো ভালে থাকে কিছুদিনলৈকে এতিয়া ইয়াতে মোৰ গুটেখিনি মছলা মই দি দিলো আৰু এখিনি মই এতিয়া ধুনিয়াকে হাতেৰে মিক্স কৰি দিম ইয়াতে মই আদা নহৰু পেষ্টখিনিও দি দিছো আৰু আদা নহৰু পেষ্ট দিয়াৰ পিছত গুটেখিনি ভালকে খানি লম সব যাতে চিকেনৰ পিস বিলাকত মছলা গুটেখিনি মানে লাগি যায় তেনেকুৱা জুখত গুটে মছলাখিনি ললে হল ইয়াতে মই ইমান মছলাৰ পৰিমাণটো আপোনালোকক কোৱা নাই কাৰণ মই সব নিজৰ আন্তাজিয়ে দিছো মানে এখিনি চিকেন মই ধুনিয়াকে এখিনি মেৰিনেট কৰি থৈ দিছো আৰু এখিনি মই গুটেই ৰাতি ফ্ৰিজত থৈ দিম নরমাল ফ্ৰিজতে থৈ দিম আৰু কালি বনাম হেতু কাৰণে আশা কৰো যে এই ভিডিঅটো আপোনালোকে সম্পূৰ্ণ চাব কাৰণ এই ভিডিঅটোৱে মই কালিৰো মানে এটো কন্টিনিউ ৰাখিম ভিডিঅটো কেনেকৈ মই চিকেনটো বনাও বা কেনেকুৱা হয় খাব কাৰণে আপোনালোকক সকলো জনাম তো সেইকাৰণে ভিডিঅটো একেবাৰে শেষলৈকে চাব বুলি আশা ৰাখিছো এতিয়া মই এখিনি ঢাকি ফ্ৰিজত থৈ দিম কালি যে মই চিকেনটো ৰাতি মেৰিনেট কৰি থৈছিলো আৰু এতিয়া মই এখিনি সব ফ্ৰিজৰ পৰা উলিয়াইছো পুৰা তেলটো উঠি আছে আৰু এখিনি মই জাস্ট এতিয়া ফ্ৰাইহে কৰিম মই ইমান জোল নবনাও আৰু মই দুটা আলু এটা আলু 4 টুকুৰ কৰি লৈ অকমান নিমখ হালধি সানি লৈছো এখিনি আগতে মই আলুখিনি ফ্ৰাই কৰি লম কেৰাহীটো গৰম হ'ব দিছো
কেৰাহীটো ভালকৈ গৰম হৈ গৈছে এতিয়া যদি মই আলু নিদিলোঁ হয় তেতিয়াহ'লে মই ইয়াতে ডাইৰেক্ট চিকেনটো দি দিলোঁ হয় বাট এতিয়া যিহেতু মই অলপমান আলুটো ফ্ৰাই কৰিম তো সেইকাৰণে অকণমান জাষ্ট তেল দিছোঁ আলুটো ফ্ৰাই কৰিবৰ কাৰণেহে আৰু মোৰ কেৰাহী পুৰা গৰম হৈ গৈছে এতিয়া মই আলু কিটুকুৰ দি দিম এইকেইটুকুৰ অকণমান ৰঙচুৱাকৈ ভাজি ল'ম মই আলু কিটুকুৰ ফ্ৰাই হৈ গৈছে মানে একেবাৰে সিজি যোৱা নাই কিন্তু মানে ওপৰত এটা ৰঙচুৱা নিচিনা ধুনীয়া কালাৰ আহিছে আৰু ইমানখিনি জোখতে মই আলুখিনি নমাই দিম এতিয়া কেৰাহীত অকণমান তেল আছে একদম অকণমান আছে তেল মানে মই তেল নিদিওঁ আৰু ইয়াতে মই অকণমান চেনি দিম চেনিখিনি যেতিয়া গলা ষ্টাৰ্ট হৈছে ইয়াতে মই 2 খিলা তেজপাত দিছোঁ আৰু ইয়াতে মই মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিম অলৰেডি চিকেনত সকলো মছলা দিয়া আছে এতিয়া জাষ্ট ভাজি যিমান ভাজো আমি সিমান সফট হ'ব চিকেনটো এতিয়া মই হাই ফ্লেমতে ভাজি আছোঁ চিকেনটো ভাজি থাকোঁতে মানে এতিয়াতো জাষ্ট দিছোঁৱে মই ইমানখিনি জোখতে মই এটা বিলাহী ইয়াতে কাটি দিম ইমান মিহি নহ'লেও হ'ব জাষ্ট কাটি দিলেই হ'ল আৰু এইখিনি এতিয়া সম্পূৰ্ণ ভাজিম ভালকৈ আৰু মই এতিয়া পুৰা হাই ফ্লেমত ভাজি আছোঁ এতিয়া মই একদম সিমত দি পেনে ঢাকনি মাৰি দিম প্ৰায় 10 মিনিটমান সময় মই এইখিনি ঢাকনি মাৰি দিম আৰু গেছটো একদম সিমত দিম মোৰ চিকেনখিনি 10 মিনিটমান প্ৰায় হৈ গ'ল এতিয়া মই এবাৰ লৰাই দিম আৰু আৰু এবাৰ লৰাই দিয়াৰ পিছত মই ইয়াতে যিখিনি আলু ফ্ৰাই কৰি থৈছিলোঁ সেই আলুখিনিও দি দিম যাতে আলুখিনিও ভালকৈ সিজি যায় এইখিনি মই আকৌ 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম এতিয়া মই আকৌ চিকেনটো ঢাকনি অতৰাই আকৌ এবাৰ ভাজি দিম মোৰ চিকেন প্ৰায় হৈ গৈছে মই ইমানখিনি জোখতে ৰাখিম মানে মই ইয়াতে পানী নিদিওঁ বেছি মই এতিয়া আলু এটুকুৰ ভাঙি চাম সিজিছেনে নাই আলু ভাঙি গৈছে মোৰ চিকেনো সিজি গৈছে মোৰ ইয়াত চিকেনখিনি হৈ গৈছে আৰু মই ইয়াতে পানী নিদিওঁ মই ইমানখিনি জোখতে ৰখাই দিম আৰু ইয়াতে মই নমোৱাৰ সময়ত এতিয়া অকণমান গৰম মছলা দি দিম অলপ গৰম মছলা দি দিম ওপৰৰ পৰা এইটো আছিলে আজি মোৰ এটা চিকেনৰ অন্য এটা ৰেচিপি একেবাৰে কম সময়ত হোৱা বহুত সিম্পল হয় ৰেচিপি বুলিব পাৰিলে একো নাই ইয়াতে হয়তো ইয়াতকৈ বহুতে বেলেগ বেলেগ ধৰণে বনায় কিন্তু মই মোৰ ষ্টাইলত দেখালোঁ আৰু ৰেচিপিটো আপোনালোকেও ঘৰত ট্ৰাই কৰিব বুলি আশা থাকিলে মোৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে এটা ভিডিঅ'টো লাইক আৰু সাবস্ক্ৰাইব কৰিব বুলি পেনে আশা থাকিলে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ তেতিয়াহ'লে আজিলৈ আহো ধন্যবাদ